রাজ্যে সর্বোচ্চ অসামরিক বঁটা 2022 প্রদান করা হয় কলাক্ষেত্রত 21 গৰাকী বৰেণ্য ব্যক্তিক প্ৰদান কৰা হয় এই বঁটা অসম বৈভৱ অসম হৰব অসম গৌৰৱ বঁটা প্ৰদান কৰা হয় 5 গৰাকী অসম হৰব 15 গৰাকী অসম গৌৰৱ বঁটা প্ৰদান কৰা হয় ডক্টৰ তপন কুমাৰ হৈকিয়া অসম বৈভৱ সন্মান প্ৰদান কৃষ্ণ ৰয় শ্ৰী গিলৱাৰ্সন সাংমাক অসম হৰব বঁটা প্ৰদান নয়নমণি শইকীয়া ডক্টৰ বিনয় কুমাৰ হৈকিয়াক অসম হৰব ডক্টৰ শশীধৰ ফুকনক অসম হৰব বঁটা সন্মান জনোৱা হয় আৰু ধৃতিমালা ডেকা দেৱজিৎ বৰ্মনলৈ অসম গৌৰৱ বঁটা আগবঢ়োৱা হয় ৰুস্তম বসুমতাৰী মানজেলা আৰু লগতে বিনন্দ হাতী বৰুৱালৈ অসম গৌৰৱ সন্মান গ্ৰুপ কেপ্টেইন অতুল চন্দ্ৰ বৰুৱা কল্যাণী ৰাজবংশীলৈ অসম গৌৰৱ বঁটা চিলা গোৱালা ডক্টৰ যোগেশ দেউৰী ডক্টৰ পংকজ লাল গগৈলৈ অসম গৌৰৱ সন্মান আগবঢ়োৱা হয় সমান্তৰালকৈ সৰ্বেশ্বৰ বসুমতাৰী মানথাং মাৰ ডক্টৰ ধ্ৰুৱজ্যোতি শৰ্মালৈ অসম গৌৰৱ সন্মান দয়াল গোস্বামী ডক্টৰ ছৈয়দ ইফতিকাৰ আহমেদলৈ অসম গৌৰৱৰ বঁটা ৰাজ্যপাল মুখ্যমন্ত্ৰীৰ উপস্থিতিত বঁটা প্ৰদান কৰা হয় উপস্থিত আছিল সকলো মন্ত্ৰী কেইবাগৰাকীও বিধায়ক আমি সুখী অনুভৱ কৰিছোঁ আৰু এই মুহূৰ্তত আপোনালোকৰ লগতে অসম চৰকাৰলৈ আমি খুব আমাৰ আন্তৰিকতা নিবেদন কৰিছোঁ নিশ্চয় বহুত আনন্দিত হৈছোঁ আৰু উৎসাহিত হৈছোঁ আগলৈ আৰু নতুন নতুন কাম কৰিবলৈ অসমবাসীৰ হৈ অনুপ্ৰেৰণা পাইছোঁ আৰু অসম চৰকাৰক আমাক এই বঁটাটি প্ৰদান কৰাৰ বাবে মাননীয় মুখ্যমন্ত্ৰীৰ সৈতে তেওঁৰ সতীৰ্থ কেবিনেট বৰ্গক আমি আমাৰ আন্তৰিক শুভেচ্ছা আৰু অভিনন্দন জনাইছোঁ আপোনাক আজিটো মুখা শিল্পৰ ওপৰতে দিছে অকল শিল্প মুখা শিল্প বুলিয়ে নহয় গুৰুজনাৰ যি সৃষ্টি সত্ৰীয়া যি শৈলী সত্ৰীয়া যি পৰম্পৰা সেই পৰম্পৰা মুখা শিল্প নৃত্য গীত ভাওনা এই গোটেইখিনি কেনেদৰে আগুৱাই নিব পাৰি তাৰ কাৰণে যথেষ্ট যত্ন কৰি আছোঁ আৰু কৰি থাকিম আৰু এতিয়া ভাবিছোঁ যে দায়িত্ব আৰু হয়তো বাঢ়িছে গতিকে এতিয়াৰ পৰা আৰু অলপ ন উদ্যমেৰে আগবাঢ়িম বুলি মনতে এটা সংকল্প লৈছোঁ কেনেকৈ পাৰোঁ আগুৱাই যাম আৰু আশা ৰাখিছোঁ গুৰুজনাৰ যি অপূৰ্ব সৃষ্টি যি কলা ই যাতে চিৰদিন চিৰযুগমীয়া হৈ ৰয় হৰ্টিকালচাৰৰ ওপৰত পঢ়ি আছোঁ আমি ডেফডিল কলেজ অফ হৰ্টিকালচাৰ আমাৰ মাননীয় মুখ্যমন্ত্ৰী মহোদয় গৈ ইনগ্ৰেট কৰি আহিছিলে আজি দুবছৰ আগত আৰু এইবছৰ আমাক এগ্ৰিকালচাৰ কলেজ এখনৰ কাৰণেও গভৰ্ণমেণ্টে এন অ' চি দিছে আৰু ইউনিভাৰ্চিটিয়ে এফিলিয়েশ্যন দিছে গতিকে এগ্ৰিকালচাৰ চেক্টৰটোক আমি কিমান আগুৱাই নিব পাৰোঁ সেইটোত আমি আৰু কাম কৰিম আৰু কলেজখন আমি এইবছৰৰ পৰা ষ্টাৰ্ট দিম এগ্ৰিকালচাৰ কলেজখন তাৰ পিছত আমাৰ পৰিকল্পনা আছে এখন প্ৰাইভেট চেক্টৰত মানে ধুনীয়া এখন ইউনিভাৰ্চিটি আমি ডিমৰীয়া অঞ্চলত গঢ় দিবলৈ চেষ্টা কৰিম আৰু আমাৰ খেতিক মানে এটা ভাল স্কিললৈ ৰূপান্তৰিত কৰি যাতে আমাৰ নিবনুৱাখিনিক আমি কৰ্মসংস্থাপন দিব পাৰোঁ তাত মই চেষ্টা কৰিম আপুনি চাই আছে ND24 সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দল